हेलो फ्रेंड्स आज जाको नतुन एटा भिडिओ लई आज बहुत इम्पर्टेन्ट टपिक्स एटा विषय एटा लई आज आपनालोকৰ লগত আলোচনা কৰিম তো এটা সাইট এটা ভিজিট কৰিব আহিছিলোঁ তাতে ওচৰতে এটা বিল্ডিং 10-15 বছৰ বনোৱা হৈ গ'ল তাত এনেকুৱা প্ৰবলেম দেখা দিছে সবফালে ক্ৰেক হৈছে তাৰ পিছত ৰড ওলাই গৈছে তো এইবোৰ ৰিজন এইবোৰ কাৰণ কিয় হয় তো আপোনালোকৰ লগত অলপ আলোচনা কৰোঁ যাতে আপোনালোকৰ কনষ্ট্ৰাকশ্যন কৰি থাকোঁতে এই সাৱধানতাখিনি আপোনালোকে ল'ব পাৰে যাতে ফিউচাৰত এনেকুৱা প্ৰবলেমত পৰিব লগা নহয় তো বলক ভিডিওটো আৰম্ভ কৰোঁ তো ভিডিওটো আৰম্ভ কৰাৰ আপোনালোকক ৰিকুৱেষ্ট কৰিছোঁ যোনে মোৰ চেনেলটো নতুনকৈ ভিজিট কৰিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু এনেকুৱা নতুন নতুন ধৰণৰ ভিডিও আপোনালোকে পাই থাকিব প্ৰথমতে আপোনালোকৰ লগত আলোচনা কৰোঁ যে আপোনালোকে ভুল কি কৰে যেতিয়া আপোনালোকে প্লেনিং এটা কৰে যে ঘৰ বনাম বিল্ডিং এটা বনাম তেতিয়া আপোনালোকে কৰে কি ভাল এখন ওচৰত ঘৰৰ ওচৰত থকা আপোনাৰ ৰিলেটিভৰ এজন মিস্ত্ৰীক মাতিব যে মোৰ দাদাই ঘৰ বনায় মিস্ত্ৰী এটা মাতি কিনে তাৰ নলেজ থাকক নাথাকক বিল্ডিঙৰ ওপৰত তো আপোনালোকে তাক কামত লগাই দিয়ে উইদাউট প্ৰপাৰ ইঞ্জিনিয়াৰিং ড্ৰয়িং উইদাউট ষ্ট্ৰাকচাৰেল ড্ৰয়িং উইদাউট প্লেনিং আপোনালোকে ঘৰ বনোৱা ষ্টাৰ্ট কৰে এইটো প্ৰায় মই বহুত জেগাত এইটো প্ৰবলেম পাইছোঁ বহুতে এইটো কৰে তাৰপিছত এনেকুৱা প্ৰবলেমবোৰ আপোনালোকৰ ফিউচাৰত আহা দেখা যায় তো আমাৰ নৰ্মেলি বিল্ডিং এটা ডিজাইন কৰা কি হয় ডিজাইন কৰা হয় 100 বছৰৰ কাৰণে ইটো 70 বছৰ 80 বছৰ তো আপোনালোকৰ বিল্ডিংটো ভালকৈ থাকিব লাগিব তাৰ আগতে বিল্ডিংটো এইটো বিল্ডিং চাওক এইটো বিম এটা ক্ৰেক হৈছে এইটো বিল্ডিং লাইভ প্ৰুফ আপোনালোকক দেখাই আছোঁ এইটো বিল্ডিং অনলি 10 to 15 ইয়াৰ্ছ হৈ গ'ল তাতে ইমান প্ৰবলেম দেখা দিছে গোটেই বিম ক্ৰেক গোটেই বিল্ডিং ডেমেজ তো এনেকুৱা যদি আপোনালোকৰ প্ৰবলেম হৈ যায় ইমান টকা খৰচ কৰাৰ পিছত আপোনালোকৰ গোটেই বিল্ডিংখন বৰবাদ হৈ গ'ল উইদিন 10 to 15 ইয়াৰ্ছৰ ভিতৰত তো সেইকাৰণে মই কৈছোঁ ভাল ইঞ্জিনিয়াৰ এজনৰ লগত কথা পাতক ভাল জানা মানুহৰ লগত কথা পাতক অনলি যেনে তেনেই যি মিস্ত্ৰী লগাই আপোনালোকে ঠিকাদাৰ লগাই কামবোৰ নকৰাব কাৰণ উইদাউট ভাল নলেজ যদি নাথাকে আপোনালোকৰ ঘৰ 100% বেয়া হ'ব ক'ত কি ৰড দিব লাগে ক'ত কেনেকৈ কনক্ৰিটটো ইউজ কৰিব লাগে কিমান ভাগত মছলা দিব লাগে 90% মিস্ত্ৰীয়ে এইটো ভুল কৰে মছলাৰ ভাগটো তো সেইকাৰণে আপোনালোকক কৈছোঁ কামবোৰ ভালকৈ কৰিব তো এতিয়া আহিছোঁ আমাৰ মেইন ৰিজনটো লৈ চাওক এইটো প্ৰবলেম কি হৈছে এইটো প্ৰবলেম হৈছে আমাৰ কভাৰিং প্ৰপাৰলি কভাৰিং নথকাৰ কাৰণে বিম এটা যেতিয়া বান্ধা হৈছে বিমত আমাৰ মিনিমাম 25 mm কভাৰিং থাকিব লাগে 1 ইঞ্চি কভাৰিং থাকিব লাগে কিন্তু এইটোত 1 ইঞ্চি কভাৰিং নাই তাতকৈ কম আছে বহুত কম আছে ৰড ওলাই গৈছে এইটো প্ৰবলেমটো হৈছে কি যেতিয়া ঢালাই কৰিছে ঢালাই কৰাৰ সময়ত ৰড ওলাই গৈছে তাৰপিছত কৰিছে এইটো মছলা দি নৰ্মেল যিটো মছলা বনায় বালি আৰু চিমেণ্টৰ যিটো মছলা হয় এই মছলা দি ওপৰে এইটো ঢাকি থৈ দিছে অকল ৰডকেইটা ওলাইছিল যিকেইটা ঢাকি থৈ দিছে তো এইকেইটাৰ মামৰে ধৰিছে লাহে লাহে এইটো বতাহৰ লগত বতাহ পাইছে পানী পাইছে লাহে লাহে এনে আপোনালোকে মছলা দি পানী লিক কৰে মছলা দি আপোনালোকে পানী লিকেজ হৈ ওপৰত গুচি যায় মানে যিটো প্লাষ্টাৰ থাকে প্লাষ্টাৰ ছাৰ্ফেচত সেইকাৰণে আপোনালোকে এই প্ৰবলেমটো দেখা দিছে তাৰপিছত ভাল চিমেণ্ট আপোনালোকে ইউজ কৰিব ভাল বালি ইউজ কৰিব আৰু ষ্টন ইউজ কৰিব বালিৰ প্ৰবলেম থাকিলেও এনেকুৱা প্ৰবলেম কেতিয়া দেখা দিয়ে বালিত যদি মাটি বেছি থাকে বোকা মাটি যদি বেছি থাকে এনেকুৱা প্ৰবলেম আপোনালোকে দেখা দিব চিমেণ্টত ছালফেট চিমেণ্ট মানে চিমেণ্ট যদি বেয়া হয় চিমেণ্টৰ ৰিয়েকশ্যনটো যদি বেয়া থাকে চিমেণ্টটো সেইকাৰণে চিমেণ্টটো কেতিয়াবা ডেমেজ চিমেণ্ট বহুতে ইউজ কৰি দিয়ে সেইকাৰণে চিমেণ্টৰ প্ৰবলেমৰ কাৰণে এনেকুৱা প্ৰবলেম দেখা দিয়ে এইটো প্ৰবলেম যিটো হৈছে এইটো 100%ে আমাৰ কভাৰিঙৰ প্ৰবলেম হৈছে মই এইটো অলপ কাটি কিনে চাইছোঁ বস্তুটো তাত কভাৰিং একদমেই নাই অনলি প্লাষ্টাৰ দি ঢাকি থৈ দিয়া আছে তো আপোনালোকে এনেকুৱা ভুল নকৰিব প্লিজ আপোনালোকে ভালকৈ ছুপাৰভিজন কৰিব ছুপাৰভাইজাৰ এজন ৰাখিব ভাল ইঞ্জিনিয়াৰ এজন মাতিব ভালকৈ যিকোনো বস্তু ঢালাই কৰাৰ আগত আপোনালোকে চেক কৰাই ল'ব ভালকৈ যে এইটো হৈছে নে নাই কভাৰ মেইনটেইন হৈছে নে নাই প্ৰপাৰলি ৰডবোৰ বান্ধা হৈছে নে নাই ৰডৰ লেপিং ভালকৈ দিয়া হৈছে নে ডেভেলপমেণ্ট লেন্থ যিটো থাকে এইটো ভালকৈ দিয়া হৈছে নে নাই তেতিয়া আপোনালোকৰ ঘৰটো প্ৰপাৰলি কাম হ'ব তো আশা কৰিছোঁ ভিডিওটো আপোনালোকৰ কাৰণে উপকৃত হ'ব আপোনালোকে ভাল পাব যদি ভিডিওটো ভাল লাগিছে প্লিজ লাইক কমেণ্টছ আৰু শ্বেয়াৰ কৰিব থেংক ইউ ছ' মাছ